আজি অসমৰ বন আৰু পৰিৱেশ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ উপজা দিন। আজি 69 বছৰ বয়সত ভৰি দিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। ইপিনে উপজা দিনৰ শুভেচ্ছা জনাবলৈ টিহুৰ হাৰিভাঙাত ব্যতিক্ৰমভাৱে জন্মদিন পালন কৰিলে শুভাকাংক্ষীয়ে। প্ৰিয় নেতাগৰাকীক শুভকামনাৰে উপচাই পেলোৱাৰ লগতে টিহুৰ হাৰিভাঙাৰ কলীয়া গোঁসাই মন্দিৰত ৰাতিপুৱাই চাকি বন্তি জ্বলাই মন্ত্ৰীগৰাকীৰ দীৰ্ঘায়ু কামনাৰ লগতে অসমবাসীৰ হকে কাম কৰি যাবলৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনায়। জ্যেষ্ঠ কেবিনেট মন্ত্ৰীগৰাকীৰ জন্মদিন উপলক্ষে সেউজ আমাৰ লক্ষ্যৰে বৃক্ষৰোপণ কাৰ্যসূচীৰো ৰূপায়ণ কৰা হয়। বৃক্ষৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে হাৰিভাঙা অঞ্চলৰ বিশিষ্ট সমাজকৰ্মী ৰাজেন্দ্ৰ নাথ শৰ্মাই। জ্যেষ্ঠ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ জনপ্ৰিয়তা আৰু কৰ্মদক্ষতাৰ প্ৰশংসা কৰি অনাগত দিনত বন আৰু পৰিৱেশ সজাগতাৰ ক্ষেত্ৰত কাম কৰি যাবলৈ আহ্বান জনায় জ্যেষ্ঠ সমাজকৰ্মীজনে। এই অনুষ্ঠানত টিহুৰ যুৱ সংগঠক ধ্ৰুৱ মেধি, গোবিন্দ কলিতা, মনোজ বড়োৰ লগতে ভালেসংখ্যক দলীয় কৰ্মী, স্থানীয় ৰাইজ উপস্থিত থাকি মন্ত্ৰীগৰাকীক জন্মদিনৰ শুভকামনা জনায়। আজিৰ দিনটো এটা তাৎপৰ্যপূৰ্ণ দিন বিভিন্ন দিশত। আজি ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনৰ গুৰিধৰ জাতিৰ পিতা মহাত্মা গান্ধীৰ জন্মদিন, একেলগে দ্বিতীয় প্ৰধানমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰীৰ জন্মদিনো আজি। আৰু সেই একেদিনতে আমাৰ যুৱ নেতা, মই এতিয়া যুৱ যদিও নহয় প্ৰায় যুৱ, আমাৰ মতে যুৱ যুৱ নেতা চন্দ্ৰমোহন পাটোৱাৰীৰ জন্মদিন। হাৰিভাঙাৰ সচেতন নাগৰিকসকলৰ সমন্বিত প্ৰচেষ্টাত এই দিৱসটো পালন কৰিছে। এই দিৱসত পাছত এজন জন্ম দিৱস পালন কৰাৰ উদ্দেশ্য এটা সৃষ্টি, জন্মমতে এটা সৃষ্টি সৃষ্টিৰ পিছত তেওঁৰ পৰা আমি বহুত আশা কৰোঁ। আমি চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ পৰাও আমি বহুত আশা কৰোঁ। আৰু আমি ভাবোঁ তেখেতৰ বলিষ্ঠ নেতৃত্বত, যিহেতু তেখেত বৰ্তমান অসমৰ মন্ত্ৰী, মই অসমক বাদ দি কোৱা নাই, অসমৰ আমি আমাৰ স্থানীয়ভাৱে আমাৰ উন্নয়ন, অসমৰ উন্নয়ন তীব্ৰগতিত আগবাঢ়ক। আৰু বৃক্ষৰোপণ যিটো কাৰ্যসূচী মই কৰিছিল তাৰ লগত সংগতি ৰাখি কৈছোঁ, বৃক্ষৰোপণ যেনেকৈ এজন শিশুৰ জন্ম দিলে নহয় তাৰ লালন পালন দায়িত্ব আছে, বৃক্ষৰোপণ আজিৰ প্ৰাসংগিকতা অনন্য। সেইকাৰণে বৃক্ষৰোপণ কাৰ্যসূচীটো লগে লগে ইয়াৰ যিটো আমাৰ বৃক্ষৰ যিটো আমাৰ মানে ভৱিষ্যতৰ কাৰণে বৃক্ষ ৰাখিব লাগে তাক তাৎপৰ্যপূৰ্ণ এই দিনটোত আমি বৃক্ষ জন্মৰ জৰিয়তে আমি আশা কৰিছোঁ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ জন্মদিনটো, মানে জন্মদিনটোত তেখেতৰ প্ৰতি মই এই বৃক্ষৰোপণৰ মাজেৰে তেখেতৰ সুস্বাস্থ্য, দীৰ্ঘায়ু আৰু সামাজিক ৰাজনৈতিক জীৱন সফল হওক আৰু সফল মানে তীব্ৰভাৱে আগবাঢ়ি যাওক এই আশা ৰাখি।